পটা 20 মানক বাইকখন থৈ পেলাই মানে তেজারিত গৈছো তেজারিৰ পৰা এই ধৰক আপোনাৰ প্ৰায় 25 মিনিট মান সময় আপোনাৰ তাত ৰৈ গলো তারপর আহি পেলাই ইয়াতে বাইকখন চালো মোৰ বাইকখন নাই কত থৈছিলে থৈছিল এসপি অফিচৰ আগতে ইয়াতে অনুগত এসপি অফিচৰ আগতে পুলিশ থকা পিছতো আপোনাৰ বাইকখন চুৰ হৈ গল হয় মানে পুলিশ তো আছে মোৰ বাইকখন আহি পেলাই ইয়াতে মই নাপালো আৰু মোৰ বাইকখন আহি পেলাই মানে পুলিশক জনাইছো এতিয়া এপ্লিকেশ্যন কৰি পেলাই এছ পি ছাৰকো জনাম বুলি ভাবি আছো হ্যাঁ নম্বৰ 5561 কিমান সময় আছিলে বাইকখন বাইকখন ধৰক 40 মিনিট মান 40-45 মিনিট হ্যাঁ বুজি পোৱা নাই হিরো হোন্ডা বাইক নে কি বাইক সুপার স্প্লেন্ডার হয় হয় দিন দুপৰ আৰক্ষী এইটোতো আৰক্ষী অধীক্ষকৰ অফিচ আৰু তাৰ আগতে মই বাইকখন থৈছোঁ যাতে নিৰাপত্তাত থাকে আৰু সেইখিনি থৈ পেলাই মই যোৱাৰ মানে বেছি সময় নহয় 35-40 মিনিটমান সময়ৰ ভিতৰতে আহি পেলাই এই বাইকখন নাপালোঁ আৰু মোৰ বাইকখন আছিল ছুপাৰ স্প্লেণ্ডাৰ নাম্বাৰ হ'ল 5561 দিন দুপৰতে আৰক্ষী বাইক চুৰ হৈ গ'ল হয় মোৰ নাম হাফিজুৰ ৰহমান আৰু বাইকখন মোৰ নামতে গড় গৰিমাৰি পাম